এছাম ষ্টাডি পইণ্টলৈ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টিত মই কেইটামান চাকৰিৰ খবৰ লৈ আহিছোঁ। হাইলাকান্দি ডিষ্ট্ৰিক্ট জুডিচিয়াৰীত খালী হৈছে পিয়ন আৰু চৌকিদাৰৰ পদ। এই পদসমূহৰ ডিটেইলছসমূহ হৈছে এনেধৰণৰ, ইয়াতে পিয়নৰ পদ খালী হৈছে, পিয়নৰ পদ খালী হৈছে 4টা, আৰু ইয়াৰে আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে আছে 2টা, OBC MOBC কাৰণে আছে 2টা। এই পদকেইটাৰ চেলাৰী ষ্ট্ৰাকচাৰসমূহ হৈছে, পে'মেণ্ট হৈছে 12,000ৰ পৰা 52,000 আৰু গ্ৰেড পে' থাকিব 3,900 টকা। তাৰপিছত আহিছে ৰিকুৱাৰ্ড এলিজিবিলিটি। এই পদকেইটাৰ বাবে এলিজিবিলিটি ক্ৰাইটেৰিয়া হ'ল মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন হ'ব ক্লাছ 8 পাছ, আৰু মেক্সিমাম হ'ব ক্লাছ 10 পাছ। আৰু যিসকল কেণ্ডিডেটৰ হায়াৰ ছেকেণ্ডেৰী আৰু তাতকৈ ওপৰত যদি কোৱালিফিকেশ্যন আছে, সেই কেণ্ডিডেটসমূহে এই পদটোত আবেদন কৰাৰ বাবে যোগ্য বুলি বিবেচিত নহ'ব। নেক্সট পদটো হৈছে ডে চকীদাৰ বা নাইট চকীদাৰ, আৰু ইয়াৰ পদৰ সংখ্যা আছে 2টা, ইয়াৰে আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে আছে 1টা, OBC MOBC কাৰণে আছে 1টা। চেলাৰী হৈছে 12,000ৰ পৰা 52,000, গ্ৰেড পে' থাকিব 3,900 টকা। ৰিকুৱাৰ্ড এলিজিবিলিটি হৈছে মিনিমাম কোৱালিফিকেশ্যন ক্লাছ 8, আৰু মেক্সিমাম হ'ব ক্লাছ 10, আৰু যিসকল কেণ্ডিডেটৰ ক্লাছ 12 বা তাতকৈ অধিক অৰ্হতা আছে, সেইসকলে এই পদকেইটাত আবেদন কৰিব নোৱাৰিব। এতিয়াহে কেনেদৰে আবেদন কৰিব, যিখিনি এলিজিবল আৰু ইণ্টেণ্ডেড কেণ্ডিডেট হয়, সেই কেণ্ডিডেটখিনিয়ে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ভালদৰে ফিল আপ কৰিব লাগিব, তাত মোবাইল নাম্বাৰটো বহাব লাগিব, আৰু ৰিচেণ্ট 3 কপি কালাৰ ফটোগ্ৰাফ বহাব লাগিব। লগতে তাৰ লগত যিখিনি ডকুমেণ্টছ আছে, এডুকেশ্যনেল কোৱালিফিকেশ্যন, এজ প্ৰুফ, কাষ্ট চাৰ্টিফিকেট, তাৰপিছত থাকিব এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, এই গোটেইখিনিৰ কপি কৰি বা জেৰক্স কৰি তাত ছেল্ফ এটেষ্টেড অৰ্থাৎ নিজে ছাইন কৰিব লাগিব, আৰু ভালদৰে খামৰ ভিতৰত ভৰাব লাগিব। খামৰ ভিতৰত ভৰাই খামটোৰ ওপৰত কি পোষ্টত আবেদন কৰিছে, সেই পোষ্টৰ নামটো ভালদৰে উল্লেখ কৰিব লাগিব এনভেলপখনৰ ওপৰত। আৰু এনভেলপৰ ওপৰত সেইটো অপশ্যন থাকেই, এক চাইডে এড্ৰেছ লিখা ঠাই থাকে আৰু এক চাইডে কোনটো পোষ্টত এপ্লাই কৰিব, সেনেকুৱা ফৰ্মেটৰ এনভেলপ কিনিবলৈ পোৱা যায়। তাৰপিছত এখন সৰু 3x6.5 ইঞ্চিৰ এখন খাম, সেই ডাঙৰ এনভেলপটোৰ ভিতৰত সৰু এনভেলপটো ভৰাই দিব লাগিব, আৰু সেই এনভেলপটোত 5 টকাৰ এটা ষ্টাম্প এফিক্স কৰি দিব লাগিব। আৰু এই গোটেইখিনি প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পিছত পঠাব লাগিব পোষ্টেলৰ জৰিয়তে ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ হাইলাকান্দি আছাম, আৰু স্পীড পোষ্ট বা ৰেজিষ্টাৰ্ড পোষ্ট কৰি পঠালে অতি সোনকালে পাই যাব, গতিকে স্পীড পোষ্ট বা ৰেজিষ্টাৰ্ড পোষ্ট কৰি পঠালে হ'ল। নেক্সট আহিল ইম্পৰ্টেণ্ট ডেটছ অফ হাইলাকান্দি জুডিচিয়াৰী। ইম্পৰ্টেণ্ট ডেটসমূহ হৈছে, এপ্লিকেশ্যন ষ্টাৰ্টিং ডেট হৈছে 21/7/2022, আৰু এপ্লিকেশ্যনৰ লাষ্ট ডেট হৈছে 20/7/2022 টিল 5 PM, অৰ্থাৎ আবেলি 20 তাৰিখৰ আবেলি 5 বজালৈকে জমা কৰিব পাৰিব। নেক্সট হৈছে ইম্পৰ্টেণ্ট লিংকছ। ইম্পৰ্টেণ্ট লিংকছত অফিচিয়েল এডভাৰটাইজমেণ্টৰ লিংকটো আছে, কেণ্ডিডেটসকলে ডাউনলোড কৰি ল'ব পাৰিব অফিচিয়েল এডভাৰটাইজমেণ্টটো, আৰু ষ্টেণ্ডাৰ্ড ফৰ্মৰ কাৰণে ডাউনলোড কৰা এটা লিংক আছে। আৰু এই যিটো লিংক আছে আমাৰ ৱেবছাইটৰ, সেইটো মই ৱেবছাইট ভিডিঅ' ডেছক্ৰিপশ্যনৰ তলত প্ৰভাইড কৰিম। তাত গৈ কিনে কেণ্ডিডেটসকলে পেজটো ভিজিট কৰি অফিচিয়েল এডভাৰটাইজমেণ্ট আৰু এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব।